নন্দন জন্ম সাধনা সফলতা মরমন থাকি মই তোমার স্নেহদাতা বুদ্ধিদাতা বরাবর মাতুল তুমি হত জীবিত ভাতার জ্যেষ্ঠ আর মই হত প্রেম আপনার কনিষ্ঠ ইমান প্রভেদ অথচ ইমান আপন তুমি মোর মনোমর ভাগিন আর মই তোমার স্নেহদাতা বুদ্ধিদাতা মনোমর পাতল বেশি পর না দিগন্ত প্রহারী লহ লহ জিহ্বা মেলি ভক্তি চলে উঠেছে কারো খাদ্য নাই তাক নিবারণ করে কারো খাদ্য নাই তাক নির্বাপিত করে সেফালে তেজৰ ঢৌ উঠিছে আৰু আনফালে তই সংগীতৰ ৰাগিনী তুলিছ এফালে মৃত্যুৱে লহ লহ জিহ্বা মেলি খেতি আহিছে আৰু তই সংগীতৰ সুধা ঢালিছ ঠিকেই আনন্দ কৰ উৎসৱ কৰ হস্তিনাপুর যায় কুরুকুল যায় দত্তধন যায় আনন্দ কর উৎসব কর উৎসব কর যুদ্ধ জয়ৰ উৎসৱ কল্য যুদ্ধ জয়ৰ উৎসৱ ঈদ কৈছে কৈছো দণ্ড ছাত্ৰই কৌৰৱৰ গৌৰৱ ৰক্ষা কৰিছে আৰু পঞ্চ পাণ্ডৱ বেভংগে পলাইছে সত্যৰ নাই মামা কৃষ্ণবিম্বৰ হাতত নিহত আমি পৰাজিত তুমি সুন্দৰ মিছা কথা কব পাৰা বলল মিছা নহয় মামা এটা সত্য দণ্ড সহ্য হতো গৌরব পরাজিত তুমি কি শুনালা কি
থকাৰ দেখিছো শুনালা তুমি যদি অসহ্য হোৱা ধৈৰ্য কোনে সন্তৰান ঠিকেই মই অধৈৰ্য হোৱা উচিত এতিয়াও সময় আছে এতিয়াও আমাৰ শক্তি সামৰ্থ্য আছে মই বুজিছো শল্য ইয়াৰ ভিতৰত কথা আছে শল্য এইবাৰ তুমি সেনাপতি হ'ব লাগিব তুমি পঞ্চপাণ্ডৱক মৰমৰ চকুৰে চোৱা ভীষ্ম আৰু পাণ্ডৱৰ প্ৰিয় শিষ্য অৰ্জুনৰ গুৰু দ্ৰোণাচাৰ্য নোহোৱা তুমি শল্য তুমি পাৰিবা এদিনৰ ভিতৰতে পাণ্ডৱক নাশ কৰি কৌৰৱৰ ধ্বজা উঠিব পাৰো কিন্তু কোনো কিন্তু নাই তুমি কৌৰৱৰ গৌৰৱ ৰক্ষা কৰিব লাগিব তুমি পাৰিবা পাৰিম মামা অতদিনে মই যুদ্ধৰ প্ৰতি নিৰীক্ষণ কৰি আছিল কিন্তু এইবাৰ সেনাপতি হৈ শুনা মামা পাণ্ডৱৰ নাম মচি পেলাব এই ধৰণীৰ পৰা তুমি পাৰিবা কিন্তু কৰ্ণক যদি মহাৰাজে সেনাপতি প্ৰিয় কৰ্ণ আকৌ বীৰ নে শল্য তুমি পাৰিবা মূৰ্খ তয়ো পতংগ তয়ো যাবি